বৰ্তমান তৃতীয় দিনৰ গুণোৎসৱ বৰ্তমান শেষ হৈছে আজি গতিকে মই গুণোৎসৱৰ প্ৰথম পৰ্যায় দুহেজাৰ চৌব্বিছ বৰ্ষৰ তৃতীয় শ্ৰেণীৰ ছৰি পঞ্চম শ্ৰেণীৰ তৃতীয় দিনৰ কুৱেশ্যন পেপাৰখন লৈ আহিছোঁ গতিকে তোমালোকে মনোযোগ দি চাবা আৰু যদি এই ভিডিঅ'টো ক্লিয়াৰলি তোমালোকে দেখা পাইছা তেতিয়াহ'লে লাইক এটা কৰি দিবা আৰু মোৰ যদি এই ভইচটো শুনা পাইছানে যদি শুনা পাইছা অ'কে কৰি দিবা আৰু যদি স্পষ্টকৈ দেখা পাইছা লাইক এটা কৰি দিবা মই তেতিয়া ভিডিঅ'টো আৰম্ভ কৰিব পাৰিম নহয় চাই আছোঁ যে লাইক এটা কৰি দিব ঠিক আছে বোলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়াত দি আছে লেংগুৱেজ ওৱানৰটোহে মই এতিয়া বৰ্তমান লৈ আহিছোঁ জিনাৰ প্ৰিয় কাম এটা এটা প্ৰেকআআপ দিছে তাৰপিছত এই প্ৰেকআআটো পঢ়ি তোমালোকে তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিব লাগিব গতিকে প্ৰেকআআটো তোমালোকে পঢ়া এতিয়া ইয়াত দিছে জীনা নীতা চিম্পী আৰু ৰুবি নলে গলে লগা বন বান্ধৱী সিহঁতে পঢ়া শুনাৰ লগতে আজৰি সময়ত নিজৰ প্ৰিয় কামবোৰো কৰে জীনাৰ আজৰি পৰৰ প্ৰিয় কাম বাগিচা পতা আৰু নিতাই নতুন কিতাপ পঢ়ি ভাল পায় চিম্পীৰ আকৌ প্ৰিয় কাম মাকক ঘৰুৱা কামত সহায় কৰাহে ৰুবিয়ে আজৰি পৰত কাপোৰ চিলাই ভাল পায় জীনাই ঘৰৰ সন্মুখৰ মাটিখিনি চাৰিটা ভাগত ভাগ ভাগ কৰি লৈ তাত তাই প্ৰিয় কামটো কৰে উত্তৰফালে তাই কেইটামান দেৱতাৰু গছৰ পুলি ৰুইছে পূব ফালে এখন ফুলৰ উদ্যান পাতিছে তাই কিছুমান ঋতুকালীন ফুলৰ পুলিও ৰুইছে দক্ষিণ ফালে শাক পাচলি খেতি কৰিছে ইয়াৰ কাষতে ফল মূলৰ বীজ ৰোপণ কৰি বিদ্যালয়ৰ পৰা উভতি আহি আবেলি জীনাই এঘণ্টামান সময় বাগিচাত কাম কৰে বাগিচাখন পৰিষ্কাৰ চৰি বাগিচাখন অপৰিষ্কাৰ হৈ থাকিলে জিনাৰ মনটো বৰ বেয়া লাগে তাই বাগিচাৰ অলাগতিয়াল ঘাঁহখনবোৰ চিকুণাই দিয়ে সদায় তাই বাগিচাৰ পুলিবোৰত পানী দিয়ে আৰু এইবোৰৰ যত্ন লয় জিনাৰ পাচলি বাগিচাখনৰ পৰা কিছুমান ঘৰুৱা শাক পাচলি উৎপাদন হয় প্ৰতিদিনে ৰাতিপুৱাই জিনাই বাগিচাখনৰ কাষে কাষে খোজকাঢ়ে পৰিষ্কাৰ বাগিচাখনৰ ফুলবোৰ বতাহত শালি জালি থাকে তেতিয়া তাইৰ মনটো আনন্দেৰে ভৰি পৰে এতিয়া ছাত্ৰ ছাত্ৰীসকল এই ওপৰৰ দফাটো পঢ়ি তোমালোকে তলৰ প্ৰশ্নমুখৰ উত্তৰ কৰিব লাগিব ইয়াত দিছে এক নম্বৰ চিম্পীৰ প্ৰিয় কাম কি উত্তৰ এ ঘৰুৱা কাম কৰা দুই নম্বৰ জিনাই চোতালৰ দক্ষিণ ভাল ভালটো কিহৰ বাবে ব্যৱহাৰ কৰিছিল উত্তৰ অপশ্যন বি শাক পাচলি খেতিৰ বাবে তিনি নম্বৰ আজৰি পৰত ৰুবিয়ে কি কৰি ভাল পায় অপশ্যন বি কাপোৰ চিলায় চাৰি নম্বৰৰ কুৱেশ্যন হৈছে জীনাই বাগিচাৰ অলাবতিয়াল ঘাঁহ বনবোৰ কিয় চিকুণাই অপশ্যন বি অপৰিষ্কাৰ হৈ থাকিলে জীনাৰ বেয়া লাগে বাবে তলৰ কোনটো শব্দই ভাল শব্দটোৰ বিপৰীত অৰ্থ বুজাইছে শুদ্ধ উত্তৰ অপশ্যন টি বেয়া কুৱেশ্যন নম্বৰ ছিক্স তলৰ কোনটো বাক্যত বিশেষণ পথ ব্যৱহাৰ হৈ আছে যৰে জিনাৰ মনটো আনন্দৰে ভৰি পৰিল এইটো হৈছে কুৱেশ্যন নাম্বাৰ ছিক্স এন্সাৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া দ্বিতীয় প্ৰেৰকাপটো আহিছোঁ পঞ্চম শ্ৰেণীৰ দ্বিতীয় প্ৰেৰকাপটো হৈছে এইটো এটা প্ৰেগাপ হয় কণমানি সাইঠা পোৱালী ছাত্ৰ ছাত্ৰীসকল এই প্ৰেগাপটো তোমালোকে পঢ়ি তলৰ প্ৰশ্নসংখ্যৰ উত্তৰ কৰিব লাগিব গতিকে প্ৰেগাপটো ভালদৰে পঢ়ি লোৱাত তাৰপিছত তলৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল এয়া চোৱা সাত নম্বৰটো দিছে চৰাইটোৰ মুখত কোনে পানী ছিল এতিয়া ইয়াত আছে চোৱা চৰাইটোৰ মুখত কোনে পানী দিছিলে মিলিয়ে এইটো চোৱা চাৰি নম্বৰ লাইনত আছে মিলিয়ে অলপ পানী আনি চৰাইটোৰ মুখত দিলে গতিকে অপশ্যন এ শুদ্ধ হ'ব সাত নম্বৰ কুৱেশ্যনটোৰ অপশ্যন এ হ'ব কুৱেশ্যন নম্বৰ এইট আইতাকে কদম গছৰ গুটি আনিবলৈ কৈছিল শুদ্ধ উত্তৰ অপশ্যন চি সমীৰ এতিয়া এইটো চোৱা সমীৰণটো কে নম্বৰ লাইনত আছে চোৱা মই সুধিছোঁ এক দুই তিনি চাৰি পাঁচ ছয় সাত সাত নম্বৰ লাইনত আছে চোৱা লাষ্টৰ পিনে আইতাকে সমীৰণক গছজোপাৰ পৰা গুটি কেইটামান আনিবলৈ দিছিল গতিকে অপশ্যন চি শুদ্ধ উত্তৰ এইট অপশ্যন চি কুৱেশ্যন নম্বৰ নাইন যিটোৱে ৰাখিহঁতক কিয় চিঞৰি মাতিছিল অপশ্যন চি গছজোপাৰ তলত চৰাই পোৱালিটো পৰি থকা দেখিয়ে দেখাৰ বাবে তেওঁ ৰাখিহঁতক চিঞৰি মাতিছিল গতিকে ছাত্ৰ ছাত্ৰ ছাত্ৰীসকল যদিহে তোমালোকে এই পেকআপটো পঢ়ি লোৱা তেতিয়াহ'লে তলৰ প্ৰশ্নসমূহৰ উত্তৰ নিশ্চয় তোমালোকে সুন্দৰভাৱে কৰিব পাৰিবা এতিয়া কুৱেশ্যন নম্বৰ টেন তলৰ কোনটো শব্দই যত্ন শব্দটোৰ একেই অৰ্থ বুজাইছে শুদ্ধ উত্তৰ অপশ্যন বি শ্ৰেষ্ঠ শ্ৰেষ্ঠ মানে হৈছে কুৱেশ্যন নম্বৰ ইলেভেন তলত তলৰ কোনটো বাক্যত সৰ্বনাম পথ যুক্ত হৈ আছে শুদ্ধ উত্তৰ অপশ্যন ডি সিহঁতে উৰিবলৈ অসুবিধা পায় এতিয়া ছাত্ৰ ছাত্ৰীসকল ব্ৰহ্মপুত্ৰ নদী এইটো এটা পেৰেগ্ৰাফ দিছে তোমালোকৰ পৰীক্ষাত সদায় পেৰগ্ৰাফ দিব আৰু সেই পেগাফটোপৰৰ পৰা তোমালোকে তলৰ প্ৰশ্ন অংশৰ উত্তৰ কৰিব লাগিব এতিয়া ছাত্ৰ ছাত্ৰীসকল টুৱেল্ভ যিটো কুৱেশ্যন হয় অসমৰ মুখ্য নদীখনৰ নাম কি অপশ্যন বিশুদ্ধতৰ অসমৰ মুখ্য নদীখনৰ নাম হৈছে ব্ৰহ্মপুত্ৰ থাৰ্টিন কুৱেশ্যন নাম্বাৰ হৈছে পৃথিৱীৰ বৃহত্তম নদী দ্বীপটোৰ নাম কি অপশ্যন চি মাজুলী এই পেগ্ৰামটো তোমালোকে পঢ়িবা শুদ্ধ উত্তৰবোৰ নিশ্চয় কৰিব পাৰিবা এতিয়া কুৱেশ্যন নম্বৰ ফৰ্টিন অসমৰ সভ্যতাক লুটপৰীয়া সভ্যতা বুলি কিয় কোৱা হয় অপশ্যন এ শুদ্ধ উত্তৰ ব্ৰহ্মপুত্ৰই অসমৰ সভ্যতাক গঢ়াত মুখ্য ভূমিকা লৈছে বাবে কুৱেশ্যন নম্বৰ ফিফটিন তলৰ কোনটো শব্দই দলং শব্দটোৰ একেই অৰ্থ বুজাইছে অপশ্যন নম্বৰ বি শুদ্ধ উত্তৰ সেইটোৱে সেইটো মানেই দলং কুৱেশ্যন নাম্বাৰ ছিক্সটিন তলৰ কোনটো বাক্য সপ্তমী ভক্তিযুক্ত শব্দ ব্যৱহাৰ হৈ আছে অপশ্যন ডি ৰাইট ব্ৰহ্মপুত্ৰ নদী বংকো সাগৰত পৰিছিল এইটো আছিল এতিয়া ছাত্ৰ ছাত্ৰীসকল লেংগুৱেজটোৰ তোমালোকৰ মাই ভ্লেজ এইটো এটা মই তোমালোকৰ আগৰ ভিডিঅ'টোত দি থৈ দিয়া আছে গতিকে মোৰ যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই তেতিয়াহ'লে তোমালোকে মোৰ প্লে'লিষ্টত গৈ পিনে চাব পাৰিবা গতিকে চাই ল'বা তাত সম্পূৰ্ণৰূপে দি থোৱা আছে ইয়াৰ পিছতে এইখিনি ইংৰাজী কুৱেশ্যন তথাপিতো তোমালোকে যদি প্ৰথমবাৰ আহিছা তেতিয়াহ'লে চাই ল'বা ভালদৰে চাই লৈ তলৰ প্ৰশ্ন অংকৰ উত্তৰ কৰিব লাগে এইখিনি কৰি ল'বা মই যিহেতু আগৰ ভিডিঅ'টোত দি থৈ দিয়া আছে গতিকে এইখিনি মই নকওঁ ইয়াৰপিছত আছে এ জাৰ্ণি টু শিৱসাগৰ এইটো এটা আছে তাৰপিছত শ্ৰীমন্ত শংকৰদেৱ এইটো এটা দি থোৱা আছে চাই ল'বা এটা মেথছ মেটিকৰে আহিছোঁ তলৰ কোনটোৰ সংখ্যা ওঠৰৰ এটা উৎপাদক হয় এতিয়া ওঠৰ উৎপাদক নহয় অপশ্যন বিশুদ্ধ উত্তৰ এতিয়া এক ওৱান থ্ৰী ছিক্স এইট অংকটোৱে অংক অংকেইটাৰে গঠন কৰিব পৰা আটাইতকৈ সৰু সংখ্যাটো কি হয় এইটো অপশ্যন ভুলকেইটিটো আছে চি নম্বৰ নহয় ডি হ'ব ওৱান থ্ৰী ছিক্স এইট গতিকে ওৱান থাউজেণ্ড ছিক্স হাণ্ড্ৰেড ছিক্সটি এইট হৈছে আটাইতকৈ সৰু সংখ্যা এতিয়া টুৱেণ্টি নাইন কুৱেশ্যনটো হৈছে ওপৰৰ চিত্ৰটোত কেইটা সমাগুণ আছে অপশ্যনটো শুদ্ধ হয় যিহেতু দুটা সমকোণ আছে ছাত্ৰ ছাত্ৰীসকল যদি ভিডিঅ'টো ভালদৰে দেখা পাইছে লাইক এটা কৰি দিবা যদি দেখা পাইছে লাইক এটা কৰি দিবা এতিয়া কুৱেশ্যন নাম্বাৰ থাৰ্টিন হৈছে থাৰ্টি এটা পাত্ৰত বিছ কিলোগ্ৰাম আলু আছে তাৰে আঠ কিলোগ্ৰাম পাঁচশ গ্ৰাম আলু বিক্ৰী কৰিলে কিমান আলু বাকী থাকিব এতিয়া বিছ কিলোগ্ৰামৰ পৰা আঠ কিলো পাঁচশ গ্ৰামটো বিক বিকৰিলে কিমান থাকিব অপশ্যন ডি শুদ্ধ উত্তৰ এঘাৰ কিলোগ্ৰাম পাঁচশ গ্ৰাম এতিয়া এশভাগৰ ত্ৰিছক দশমিক ভংগাংশত প্ৰকাশ কৰিলে তলৰ কোনটো হ'ব শুদ্ধসত্তৰ অপশ্যন এ জিৰ' পইণ্ট থ্ৰী থাৰ্টি টু কুৱেশ্যন ওপৰৰ চিত্ৰৰ ৰং কৰা অংশটোৰ তলৰ কোনটো ভংাংশৰ প্ৰকাশ কৰিছে অপশ্যন চি ৰাইট এন্সাৰ চৌবিছ ভাগৰ ন থাৰ্টি থ্ৰী কুৱেশ্যনটো আছে আয়তকৃতিৰ খেলপথাৰৰ এখন দেশৰ দৈৰ্ঘ্য নব্বৈ মিটাৰ আৰু প্ৰশ্ন ন ষাঠি মিটাৰ খেলপথাৰখনৰ কালি উলিওৱা এতিয়া দিশ পূৰণ প্ৰস্থ হ'ব লাগিব হয়নে দিশ পূৰণ প্ৰস্থকৈ লাগিব নব্বৈ লগত ষাঠি পূৰণকৈ লাগিব ফিফটি ফ'ৰ পইণ্ট জিৰ' জিৰ' গতিকে অপশ্যন দ ৰাইট এনচাৰ থাৰ্টি ফ'ৰ কুৱেশ্যন এনচাৰ হৈছে এটা উৎপাদক বৃক্ষ দি থৈ আছে গতিকে উৎপাদকৰ বৃক্ষত কিমান হয় পাঁচ পাঁচজন পঁচিছ গোটেই খালে ঘৰত পাঁচ বহিব আৰু পঁয়ত্ৰিছ নম্বৰটো হৈছে থাৰ্টি ফাইভৰ সমবাহু ত্ৰিভুজৰ পৰা সীমা কি হয় থ্ৰী ইনটো এটা বাহুৰ ডি গতিকে অপশ্যন চি শুদ্ধ উত্তৰ থা কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স এক ডৰ্জন কাট পেঞ্চিলৰ দাম ষাঠি টকা হ'লে প্ৰতিডাল দাম প্ৰতিডালৰ দাম কিমান গতিকে এক ডৰ্জনত বাৰ টকাকে গতিকে বাৰডাল পেঞ্চিলৰ দাম ষাঠি টকা হ'লে গতিকে এটা পেঞ্চিলৰ দাম পাঁচ টকা গতিকে অপশ্যন এ শুদ্ধ উত্তৰ থাৰ্টি চেভেন কুৱেশ্যন হৈছে চাৰি কিলোগ্ৰাম দুশ গ্ৰামৰ সমান কিমান গ্ৰাম গতিকে এন্সাৰ হ'ব চাৰি হেজাৰ দুশ গ্ৰাম ছৰি চাৰি হেজাৰ পঁচিছ গ্ৰাম গতিকে অপশ্যন বি শুদ্ধ উত্তৰ থাৰ্টি এইট কুৱেশ্যন তলৰ কোনটো পাঁচভাগৰ তিনিৰ এটা সমতুল ভগ্নাংশ পাঁচভাগৰ তিনিৰ সমতুল ভগ্নাংশ হৈছে অপশ্যন ডি বিছভাগৰ আঠ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন ওৱান ছিক্সটিৰ পৰা টেন ভিউ কৰিলে টেন দৰ্শক দহে ওৱান ছিক্সটি শৰণ কৰিলে সিমান হ'ব অপশ্যন চি ৰাইট এন্সাৰ ছাত্ৰ ছাত্ৰীসকল হৈছে গণিতৰ কুৱেশ্যন পেপাৰ চাই ল'বা তোমালোকে মই দি দিছোঁ গতিকে তোমালোকে স্ক্ৰীণশ্বট এটা লৈ ল'বা ইয়াৰ পিছতে এইখিনি হয় চাই ল'বা মই ৰাইড চিটি থৈ দিয়ে আছে বাৰু এইখিনি তলত দিয়া যিকোনো এটা বিষয় সম্পৰ্কে তিনিহাৰি বাক্য লিখিব দিছে ৰাইটিঙৰ সহায়খিনি এইটো আছে ৰাইটিঙৰ এইটো নিউ মাৰ্চি আৰু লাষ্ট আছে ৰেডিঙত আছে ঠিক আছে মই ৰেডিংখিনি কৰি দিছোঁ প্ৰথম অংশ গছ গছনিয়ে পাহাৰ পাহাৰৰ সৌন্দৰ্য বঢ়ায় এইবোৰ যধে মধে কাটি তহিলং কৰিব নালাগে এনে কৰিলে অলপ বৰষুণতে পাহাৰৰ মাটি খহি বিপদ বিপদজনক ঘটনা ঘটিব পাৰে অপশ্যন দ্বিতীয় অংক আছে যুগল মণিকপুৰ প্ৰাথমিক বিদ্যালয়ৰ এজন ভাল ছাত্ৰ সি সদায় নিজৰ পাঠ ভালদৰে পঢ়ে আজৰি সময়ত সি খেলা ধূলা কৰাৰ লগতে সাধু কিতাপো পঢ়ে তৃতীয় অংশ তেলিঘাট নামৰূপৰ কাষৰ এখন ধুনীয়া ঠাই ইয়াৰ মাজেৰে দেশাং নৈখন বৈ গৈছে চাৰিওফালে পাহাৰে অৰ্থ আৱৰা এই অঞ্চলটো বনভোজ খাবৰ বাবে বৰ উপযুক্ত লেংগুৱেজটোৰ ৰিডিঙৰ আছে প্ৰথম ফ্ৰেমটো আছে এক্সাৰচাইজ ইজ এন এচেণ্ট্ৰেল পাৰ্ট অফ হেল্ডি লাই লাইফষ্টাইল ইট কেন হেল্প টু প্ৰিভেণ্ট Disease. Regular exercise increased energy level. Frame 2. Aditi. Madam is our class teacher. see teacher teach a strange. She make difficult topic essay for us. Frame 3. My mother's battery is in the next month. I am planning to give him the, a surprise. I have brought his prepared book to give him. Thank you.